ৰাজ্যত এতিয়া বৃদ্ধি পাইছে জাপানিজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ আৰু বিশ্বনাথ জিলাত প্ৰায় তিনিগৰাকী লোক ইতিমধ্যে জাপানিজ এনকেফেলাইচিছত আক্ৰান্ত হৈছে আৰু তাৰে গহপুৰৰ দুগৰাকীকৈ লোক জাপানীজ এনকেফেলাইচিছত আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে আৰু তাৰ পাছতেই মেলেৰিয়া বিভাগে কেনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে সেয়া জানিবলৈ উপস্থিত হৈছোঁ গহপুৰৰ মেলেৰিয়া বিভাগৰ কাৰ্যালয়ত আৰু মোৰ সৈতে বিষয়া কৰ্মচাৰীসকল আছে মেলেৰিয়া ডিপাৰ্টমেণ্টৰ মই পোনে আপোনাৰ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু বিশ্বনাথত প্ৰায় তিনিগৰাকী আৰু তাৰে গহপুৰৰ দুগৰাকী গতিকে জাপানীজ এনকেপেলাইচিছ ৰোগৰ প্ৰাদুৰ্ভাৱ বৃদ্ধি পাইছে আপোনালোকে আপোনালোকৰ ফালৰ পৰা কেনেকুৱা সাৱধানতা অৱলম্বন কৰিছে এইখন সময়ত হয় আমি এইটো সময়ত আমি আমাৰ স্বাস্থ্যকৰ্মীসকলক আমি সজাগ কৰি দিছোঁ যাতে কোনো ৰোগীয়ে যাতে ঘৰত থাকিব নালাগে যদি কোনোবা ৰোগী জ্বৰ হয় তেওঁক তাৎক্ষণিকভাৱে হস্পিটেলত আনিব লাগিব বা আশাকৰ্মীসকলকো আমি কোৱা হৈছে যে আমাক লগৰ লগত ইনফৰ্মেশ্যন কৰিব লাগিব আমি ইনফৰ্মেশ্যন কৰাৰ লগে লগে আমি সেই পেচেণ্টটো আমি চিকিৎসালয়ৰ পৰা তেওঁক যদি উচ্চ চিকিৎসালয়লৈ পঠাবলগীয়া হয় তেওঁ আমি সেইখিনি গোটেই ব্যৱস্থাখিনি আমি কৰি দিম সেই গোটেইখিনি কথা আমি সকলো কৰ্মচাৰীকে আমি জনাই দিয়া আছে গহপুৰ জিহেতু দুগৰাকীকৈ আক্ৰান্ত হৈছে তেওঁলোক কিমান বয়সৰ বা কোন অঞ্চলৰ দুটি শিশুটো এটি শিশু পাঁচ বছৰ চৰি সাত বছৰ আৰু এটি শিশু চৈধ্য বছৰ চৈধ সাত বছৰ যিটো শিশু সেই শিশুটি বৰ্তমান ঘৰত আছে সম্পূৰ্ণ সুস্থ আৰু এটি শিশু চিকিৎসালয়ত আছে তেওঁ বৰ্তমান সুস্থ তেওঁক আই চি ইউৰ পৰা বেডলৈ অনা হৈছে বৰ্তমান তেওঁক সুস্থ বুলি ভাবিছে শিশুৰ বিশেষকৈ শিশুৰ গাত এই ৰোগবিধা দিয়ে নেকি সুবিধা পায় নেকি যিহেতুকে শিশুৰ ইমিউনিটিটো আমাৰ এজন জ্যেষ্ঠ মানুহতকৈ কম থাকে বা বয়সস্থ মানুহ এজনৰ ইমিউনিটিটো কমি যায় লাহে লাহে সেই তাৰ প্ৰতি আমি ভাবিছোঁ সেইটো কাৰণে আমি গম পাইছোঁ যে আমাৰ এটা ষ্টেজত দ দহ পোন্ধৰ বছৰত শিশুৰ পৰা মানে জিৰ' টু ফিফটিন ইয়াৰ্চলৈকে সেই সময় সেই সেইসকলক বেছি আক্ৰান্ত কৰে হয় আৰু তাৰ পৰা ফি ফিফটি ফাইভৰ পৰা ফিফটি ফাইভ ফিফটিৰ পৰা ওপৰলৈ সেই সময়কৰণত সেই সময় বয়সত বেছি আক্ৰান্ত হয় যিসকল যিসমূহ বানপীড়িত এলেকা আছে সেইসমূহত আপোনালোকে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে বা এই জাপানিজ এনকেলাইটিছ হওক ডেংগু হওক এইসমূহৰ পৰা এতিয়া পৰিত্ৰাণ পাবৰ বাবে আপোনালোকে কেনেকুৱা পদক্ষেপ গ্ৰহণ কৰিছে অঞ্চলটোত হয় আমি বৰ্তমান গহপুৰৰ সমস্ত এৰিয়াত আমাক কৰিবলগীয়া যিখিনি কৰণীয় কাম আমি সকলোখিনি কৰা হৈছে যিহেতুকে এইটো এটা বানপীড়িত বৃহৎ এলেকা ভূৰৈৰ পৰা হাৱাজান বা ব্ৰহ্মপুত্ৰৰ পৰা ৰাজগড় এই এটা বৃহৎ এলেকা আমি এই এলেকাটো সম্পূৰ্ণভাৱে নিয়ন্ত্ৰণত ৰাখি বৰ্তমান আমি বিপদমুক্তভাৱে ৰখা হৈছে বৰ্তমান আমাৰ দুজন ৰোগী ধৰা পেলাইছে জাপানিজ এনকেপেলাইটিছ এজন আপোনাৰ এজন সুস্থ হৈ ঘৰত আছে আৰু এতিয়া এজন চিকিৎসাধীন হৈ আছে আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব যিহেতু আপোনালোকৰ এটা বৃহৎ এটা অঞ্চল গহপুৰ গতিকে জাপানিছ এনকেফেলাইটিছ বা ডেংগু এইসমূহ ৰোগৰ লক্ষণসমূহ কেনেকুৱা ধৰণৰ হ'ব পাৰে বা কি কেনেকৈ হ'ব পাৰে হয় এই বেমাৰসমূহৰ লক্ষণ হৈছে জাপ বিশেষকৈ জাপানী এনকেফেলাইটিছ জাপানীৰ এনকেফেলাইটিছ হ'লে খুব মূৰব্বী হয় খুব অটন জ্বৰ হ'ব চকু পতা লুটি খাই যাব ভোল বকিব এনেধৰণৰ যেতিয়া লক্ষণবোৰ আমি দেখা যাওঁ আমি তেতিয়া অনুভৱ কৰিম যে তেওঁ নিশ্চয় জাপানী এনকেফেলাইটিছ বা এ এছ বেমাৰত আক্ৰান্ত হৈছে আক্ৰান্ত হোৱাৰ লক্ষণ হ'লেই ততাতৈয়াকে চিকিৎসকৰ লগত যোগাযোগ কৰিছে এইসমূহ বেমাৰ দেখা দিয়াৰ লগে লগে চিকিৎসালয় অনাৰ ব্যৱস্থা কৰিব লাগে নিশ্চয় ধন্যবাদ জনাইছোঁ আৰু এনেদৰে এতিয়া বিশ্বনাথত তিনিজন তাৰে গহপুৰৰ দুজন আৰু এগৰাকী সুস্থ হৈ ঘৰতে আছে বুলি জনাইছে আৰু এই জাপানিজ এনকেপ্লাইচিছ ৰোগত যদি কোনো লোক লোক ৰোগৰ যদি লক্ষণে দেখা দিয়ে তেতিয়া কিন্তু ততাতৈয়াকৈ চিকিৎসালয়লৈ আহিব লাগে আৰু সকলোৱে যি সন্ধিয়াৰ সময়ত আঁঠুৱা ব্যৱহাৰ কৰিব লাগে খোৱাৰ সময়ত আঁঠুৱা ব্যৱহাৰ কৰিব লাগে আৰু কোনো কাৰণতে যাতে মহে কামুৰিবলৈ সুবিধা দিব নালাগে গতিকে এনেধৰণৰ উপায়সমূহ আমি ল'ব লাগে গ্ৰহণ কৰিব লাগে আৰু তৎপৰতাৰে মেলেৰিয়া বিভাগে সকলোখিনি কাম কৰি আছে প্ৰায় ডেৰশখনতকৈও অধিক সজাগতা সভা পাতিছে বানপীড়িত অঞ্চলসমূহত আৰু কোনো কাৰণতে যাতে কোনো জ্বৰ বা কাহত আক্ৰান্ত হ'লে লোকসকল ঘৰতে নাথাকে চিকিৎসালয়লৈ আহে তাৰ বাবে অনুৰোধ জনাইছে মেলেৰিয়া বিভাগে